নমস্কাৰ মই দিৱক প্ৰতিম নামঘৰ এটাত মই বাছনি কৰি আঢ়ৈ লাখ টকা দিম বিনিময়ত চৰকাৰে সেই নামঘৰৰ এলেকাধীন সকলো নিবনুৱাকৈ সংস্থাপন দিয়ক কথা দিলোঁ অসম চৰকাৰক এই আহ্বান আচলতে ক'বলৈ গ'লে এক সুস্থ প্ৰত্যাহ্বান এইখন অসমৰে এজন অসমীয়া যুৱক মণ্টু বৰ্মনৰ যোৱাকালিৰ এক ফেচবুক পোষ্টৰ যোগেদি অসম চৰকাৰৰ এই প্ৰত্যাহ্বানক সঁহাৰি তেওঁ কিদৰে লাভ কৰে সেয়া সময়ে ক'ব কিন্তু তেওঁৰ এই সময় উপযোগী প্ৰত্যাহ্বানক ইতিমধ্যেই বহুতে সমৰ্থন কৰি নিজৰ নিজৰ মন্তব্য আগবঢ়াইছে এইদৰে এইগৰাকীয়ে লিখিছে চৰকাৰে এই প্ৰস্তাৱ গ্ৰহণ কৰক আৰু সততাৰ পৰিচয় দিয়ক আন এগৰাকীয়ে লিখিছে সকলোৱে সচেতন হৈ ভাবিব লগা হৈছে নিবনুৱা দূৰীকৰণ নিৰ্বাচন আহিলেহে মনত পৰে কিয় পাঁচ বছৰৰ কাম ছমাহতে কৰিব পাৰে যদি ইমান পলম কিয় হয় সকলোৱে এই চেলেঞ্জ আগবঢ়াব লাগে তেওঁক সমৰ্থন কৰি কৈছে আন এজনে ইমান টকা নিদিলেও ময়ো কিবা অলপ সহায় কৰিব পাৰিম আপুনি আগবাঢ়ি যাওক অন্য এজন আগবাঢ়ি আহিছে তেওঁৰ সমৰ্থনত এইদৰে একগোট হোৱাৰ পিছত প্ৰতিপক্ষক ধৰাশাৰী কৰাটোৱেই ৰণৰ নিয়ম আৰু এই প্ৰতিদ্বন্দ্বিতাৰ প্ৰতিপক্ষ চৰকাৰক এইদৰে কটাক্ষ কৰি তেওঁলোকে কৈছে নিবনুৱা কৰ্ম সংস্থাপন দিলে চৰকাৰৰ হৈ দালালি কৰিব কোনে অলপমান মত বা টকাত বিবেক বিক্ৰী কৰিব কোনে আজি কিয় তোমাৰ প্ৰত্যাহ্বানক চৰকাৰৰ হৈ কোনেও মন্তব্য দিয়া নাইবা অৱশ্যে মন্দিৰত পূজাৰী হিচাপে সংস্থাপন দিয়াৰ দৰে দীঘলীয়া পৰিকল্পনা থাকিব পাৰে এজনৰ মন্তব্য আন এজনে চৰকাৰৰ প্ৰতি নিজৰ ক্ষোভ ব্যক্ত কৰি কৈছে হয় মন্ত্ৰদা যিখন ৰাজ্যত ভগৱানক লৈ পূজা অৰ্চনা বেছি সেইখন ৰাজ্যত মানুহে এমুঠি অন্ন বাবে ভোকত নিবনুৱা সমস্যাত স হয় আত্মহত্যা কৰি আছে চৰকাৰে ক'ব আমি তোমাক আঢ়ৈ লাখ টকা দিম তুমি তোমাৰ অঞ্চলত থকা ভোটবোৰ আমাক দিয়াৰ প্ৰতিশ্ৰুতি দিয়া চৰকাৰক উদ্দেশ্যি ব্ৰকুক্তি আন এজনৰ এইদৰে গ'লৰ ওপৰত গ'ল সোমোৱাইছে এওঁলোকে বিপক্ষক মেছে প্ৰতি এশ গ'ল দিয়াৰ কথা কোৱা অসমৰ বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দল চৰকাৰৰ গ'ল পোষ্টত পিছে নাই কোনো সঁহাৰি প্ৰত্যাক্ৰমণ হতাশ হৈ পৰিছে দলটোৰ অনুৰাগীসকল এজনে কৈছে বামপন্থী হিন্দু বিৰোধী হিন্দুৰ নামঘৰত টকা দিলে বামপন্থীৰ জ্বলিবই বপুৰাক খেলপথাৰৰ বাহিৰতে এক তীব্ৰবেগী গ'ল সোধাই তেওঁৰ উত্তৰ নিবনুৱাবোৰৰ বাবে সংস্থাপন বিচাৰিলে মগজ জ্বলে ফ'ৰ ফৰ্টি হয় সকলো হিন্দুকে দিয়কচোন মহাশয় তাৰকা সমৃদ্ধ প্ৰিয় দলটোৰ খেলুৱৈসকল অনুপস্থিত কুকুৰৰ কাম কৰিবলৈ যোৱা গাঁথৰ দৰে অৱস্থা বন্ধুৰ হোৱা দেখি চৰকাৰ নামৰ দলটোৰ আন এজন সমৰ্থকে আগবাঢ়ি আহি ক'লে দাদা মই আপোনাক সংস্থাপন দিয়াৰ ব্যৱস্থা কৰিম আপোনাৰ অৰ্হতাৰ বিষয়ে অলপ অৱগত কৰাওক মণ্টু বৰ্মনে এটা প্ৰচণ্ড শ্বতেৰে তেওঁক শূন্যলৈ চিটিকাই ক'লে সঁহাৰিৰ বাবে আপোনাক ধন্যবাদ মোক নালাগে মই ব্যস্ত আছোঁ সেৱামূলক ব্যৱসায় কৰোঁ ফাৰ্মাচী আমাৰ অঞ্চলত উচ্চ শিক্ষিত যুৱক যুৱতী বহুত আছে অনুগ্ৰহ কৰি আপুনি কি ডিপাৰ্টমেণ্টত কি ডেজিগনেশ্যনত আছে জনাব বাৰু নিবনুৱাসকলক নিয়োজিত কৰাৰ ব্যৱস্থা কৰিব বুলি আশা কৰিলোঁ ভিজিটিং কাৰ্ড এখন দিবচোন প'ষ্ট কৰি উপকাৰ হ'ব প্ৰশ্ন হয় চৰকাৰ নামৰ দলটোৰ এশ গ'ল দিয়া দলপতিজনে গ্ৰহণ কৰিব পাৰিবনে এই প্ৰত্যাহ্বান আপোনালোকে এটা অঞ্চলৰ সকলো নিবনুৱাক সংস্থাপন দিয়ক মই সেই অঞ্চলৰ নামঘৰটোত আঢ়ৈ লাখ টকা দিম প্ৰত্যাহ্বান গ্ৰহণ কৰিলে হয়তো নিশ্চয়কৈ সুখী হ'ব দলটোৰ সমৰ্থকসকল কাৰণ তেওঁলোকৰ যে বিজয়ী দলৰ লগতহে সদায় থকাৰ অভ্যাস লগতে সুখী হ'ব অসমৰ ৰাইজ কাৰণ তেওঁলোকেও যে বিচাৰে চৰকাৰৰ প্ৰাধান্যতা হওক শিক্ষা চিকিৎসা কৰ্মসংস্থাপন অথবা দুৰ্যোগ ব্যৱস্থাপনাত মন্দিৰ মছজিদ গীৰ্জা নামঘৰ অথবা সোণ স্কুটিত নহয় চাই থাকিব দা ক্ৰছ কাৰেণ্ট যদি আপোনালোকে আমাক ফেচবুকত চাই আছে তেনেহ'লে আমাৰ পেজ লাইক কৰক আৰু যদি ইউটিউবত চাই আছে তেনেহ'লে আমাৰ চেনেল ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব